কেঁচা তেজৰ বিনিময়ত বৃহত্তৰ অসমীয়া জাতিয়ে 2085 চনত ছবছৰীয়া অসম আন্দোলনৰ পিছত অসম চুক্তি পাইছিল আৰু সেই অসম চুক্তি আজি বাতিল কৰি নাগৰিকত্ব সংশোধনী বিল 2016ক আৰএছএছ বিজেপিয়ে অসমৰ ওপৰত জাপি দিব বিচাৰিছে উত্তৰ পূৰ্বাঞ্চলৰ ওপৰত জাপি দিব বিচাৰিছে আৰু এই বিল যদি পাৰিত হৈ যায় তেতিয়া হলে বৃহত্তৰ অসমীয়া জাতি জনগোষ্ঠীৰ ভাষা সংস্কৃতি পৰম্পৰা শেষ হৈ যাব আৰু আপোনালোকে জানে ত্ৰিপুৰা এখন জনজাতি ৰাজ্য আছিল কিন্তু আজি ত্ৰিপুৰাৰ ৰাজ্যিক ভাষা ত্ৰিপুৰী নহয় বঙালী ঠিক আপোনালোকে জানে আজি ত্ৰিপুৰাত এজন ত্ৰিপুৰী মানুহ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে সৌ সিদিনাখন ত্ৰিপুৰাৰ জনজাতীয়সকলক নাগৰিকত্ব সংশোধনী বিলৰ বিৰুদ্ধে আন্দোলন কৰোঁতে ত্ৰিপুৰী চৰকাৰৰ পুলিচ প্ৰশাসনৰ আগতেই বাংলাদেশী বিদেশীয়ে খিৰঞ্জীয়া ত্ৰিপুৰীক ৰাস্তাত খেদি খেদি মাৰিছে আৰু আজি আমি অনুভৱ কৰিছো অকল আমি অনুভৱ কৰা নাই অসমৰ 70টা জাতীয় সংগঠন সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত 30টা জাতীয় সংগঠন মেঘালয় চৰকাৰ মিজোৰাম চৰকাৰ অৰুণাচলৰ জনজাতিসকল ত্ৰিপুৰাৰ জনজাতিসকল গোটেই উত্তৰ পূৰ্বাঞ্চলৰ আজি ৰাইজ এই বিলৰ বিৰোধ কৰিছে সেই ৰাইজ আজি সময় থাকোঁতেই যদি আমি নাগৰিকত্ব সংশোধনী বিলখন উফৰাই পেলাব নোৱাৰোঁ তেতিয়াহ'লে আগন্তুক দিনত অসমীয়া ভাষা সংস্কৃতি জনগোষ্ঠীসকলৰ পৰম্পৰা এইখন অসমত নাইকিয়া হৈ যাব সেইকাৰণেই জোঙাল বলো ক্ষেত্ৰ নম্বৰ নলংগাঁও কঠীয়াতলী মৌজাৰ পৰা আমি নৰেন্দ্ৰ মোদী আৰু সৰ্বানন্দ সোণোৱাল হিমন্ত বিশ্বক হুংকাৰ দিব বিচাৰিছোঁ অসমীয়া জাতিৰ স্বাভিমানৰ লগত তোমালোক নেখেলিবা জয় অসম।